আজি অ্যারাউন্ড 2:30 মানত আমি এটা ইনফরমেশন পাইছিলোঁ যে 19-20 ছোৱালীক ট্ৰাফিক কৰিবলৈ গৈ আছে এটা চক্ৰই। অন দ্য বেচিছ অফ দেট ৰিলায়েবল ইনফৰমেশ্যন আমি ইমিডিয়েটলি উই জাম্প ইন টু একশ্যন, আৰু মই মোৰ লগতে মোৰ OC IC সকলোৱে আমি আহি নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত আমি ট্ৰেপ পাতিলোঁ। ট্ৰেপ পাতি আমি প্ৰায় 1 ঘণ্টামানৰ পৰা আমি ট্ৰেপ পাতি চাই আছিলোঁ হয়নে নহয়। দেৰ আফটাৰ দেখা গ'ল ইনফৰমেশ্যন পোৱা মতেই 19 ছোৱালীক এটা চক্ৰই ভুৱা চাকৰিৰ প্ৰবঞ্চনা দি তেওঁলোকক গুজৰাটলৈ চাকৰি দিম বুলি লৈ যাবলৈ তেওঁলোকক মানে অলমষ্ট ইটছ এ কেছ অফ ট্ৰাফিকিং ৰেডি হৈছিলে। তেনেতে আমি ৰাইট টাইমত গৈ পাই নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰে ৱেইটিং লবিত গৈ দেখিলোঁ গোটেই ল'ৰা ছোৱালীবিলাক তাতে একেলগে আছিলে। মাইনৰ আছিলে, মেজৰো আছিলে, ছোৱালী ল'ৰা দুটাই আছিলে, আৰু আমি একৰিঙি তেওঁলোকক ধৰিলোঁ। আৰু যি দুগৰাকী মেইন পাৰ্পিট্ৰেটৰ আছিলে ক্ৰাইমৰ, তেখেতসকল আমাৰ লগত আছে এতিয়া। প্লাছ আমি আৰু ইনভেষ্টিগেশ্যন চলাই আছোঁ তেওঁলোকৰ লগত আৰু কোন ইনভল্ভ আছিলে কমিশ্যনটোত, আৰু যিসকলক আমি ৰেস্কিউ কৰিলোঁ তেওঁলোকক আমি এতিয়া তেওঁলোকৰ গাৰ্জেনক হেণ্ড অভাৰ কৰা দিয়া প্ৰচেছ চলাই আছোঁ। আৰু যোন মেইন পাৰ্পিট্ৰেটৰ তেওঁলোকৰ এগেইনষ্টত আমি এজ পাৰ ল যি ফৰ্মেলিটিজ হয় আমি সেইখিনি কৰিম আমাৰ ফালৰ পৰা।